তোমালোক যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে ছেকেণ্ড ৰাউণ্ড এলটমেণ্ট পাই গৈছা আৰু আপগ্ৰেডেশ্যন পাই গৈছা, তোমালোকৰ বাবে এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয়। কাৰণ বহুতে এনেকুৱা ধৰণৰ কথা সুধি আছে যে আপগ্ৰেডেশ্যন হ'লে যিটো আমি নতুন কলেজ বা নতুন যিটো ব্ৰাঞ্চ পাইছোঁ তাত আকৌ আমি এডমিশ্যন ল'ব লাগিব নেকি, আকৌ পে'মেণ্ট কৰিব লাগিব নেকি, আকৌ ফিজিকেলি ভেৰিফিকেশ্যনৰ বাবে সেইটো কলেজত যাব লাগিব নেকি, আৰু আপগ্ৰেডেশ্যন হ'লে যিটো কলেজত আপগ্ৰেডেশ্যন হৈছে বা যিটো ব্ৰাঞ্চত আপগ্ৰেডেশ্যন হৈছে সেইটো যদি আমি একচেপ্ট নকৰোঁ, যদি ৰিজেক্ট কৰি দিওঁ, তেনেহ'লে মোৰ ছিটটো কেঞ্চেল হৈ যাব নেকি। লগতে যিটো ছেকেণ্ড যিটো এলটমেণ্ট আহিছে সেইটো একচেপ্ট কৰাৰ সময়সীমা কিমান দিন, লগতে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়সীমা কিমান দিন, অৰ্থাৎ কোন তাৰিখৰ ভিতৰৰ পৰা কোন তাৰিখলৈকে তোমালোকে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব, লগতে তোমালোকে অফলাইন তোমালোকে কলেজত কি কি ডকুমেণ্টছ লৈ যাব লাগিব, তো গোটেইখিনি তোমালোকক জনাম এইটো ভিডিঅ'ত। ভিডিঅ'টো তোমাৰ সম্পূৰ্ণ শেষলৈ চাই থাকিবা, নিশ্চয় সকলোখিনি ডাউটছ তোমালোকৰ ক্লিয়াৰ হৈ যাব। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাতো তোমালোক সৰু এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো লাইক কৰা লাইক কৰিবা আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই মোৰ ফালৰ পৰা তোমালোকক ৰিকুৱেষ্ট কৰিম চেনেলটো ছাবস্ক্রাইব কৰি দিবা, তাৰপৰা বেল আইকনটো প্ৰেছ কৰি দিবা পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন সকলোকে আগত পোৱাৰ বাবে। তো প্ৰথমতে এইটো কথা ক'ব বিচাৰিছোঁ যে যিসকল আপগ্ৰেডেশ্যন পাইছে নতুন কলেজত নতুন ব্ৰাঞ্চত পাইছে বা ছেম কলেজত মানে বেলেগ এটা ব্ৰাঞ্চত পাইছে আপগ্ৰেডেশ্যন পাইছে, তোমালোকে আপগ্ৰেডেশ্যনটো একচেপ্ট কৰিবই লাগিব। যদি তোমালোকে আপগ্ৰেডেশ্যনটো একচেপ্ট নকৰা তেনেহ'লে তোমালোকৰ ছিটটো কেঞ্চেল হৈ যাব। তোমালোকে আগতে যিটো কলেজত অৰ্থাৎ ফাৰ্ষ্ট কাউন্সেলিং যিটো তোমালোকে ছিট পাই গৈছা, আকৌ তোমালোকৰ আপগ্ৰেডেশ্যন আহিছে ছেকেণ্ড ৰাউণ্ডত, তেনেহ'লে তোমালোকে হয়তো ভাবিব পাৰা যিটো মই যদি একচেপ্ট নকৰোঁ তেনেহ'লে আগৰটোত এডমিশ্যন থাকি যাব, তেনেকুৱা নহয়। তোমাৰ আপগ্ৰেডেশ্যন আহিছে মানে অলৰেডি তোমাৰ আগৰ যিটো এডমিশ্যন আছিলে সেইটো তোমাৰ কেঞ্চেল হৈ গৈছে, সেইটো কলেজৰ পৰা তোমাক বঞ্চিত হৈ গৈছে। তো তোমালোকে এতিয়া ছেকেণ্ড ৰাউণ্ডৰ মানে যিটো তোমাৰ এলটমেণ্ট আহিছে সেইটো তোমাৰ একচেপ্ট কৰিবই লাগিব। সেইটো তোমাক আপগ্ৰেডেশ্যন হওক বা ছেকেণ্ড ৰাউণ্ড এলটমেণ্টেই হওক, তোমাৰ এইটো আপগ্ৰেডেশ্যন তোমালোকৰ এইটো একচেপ্ট কৰিবই লাগিব। আৰু যিটো কথা কোৱা হৈছে যে এডমিশ্যনৰ পৰা নতুন কলেজলৈ যাব লাগে নেকি, নতুন কলেজলৈ তোমালোকে যাব নালাগে, নতুন কলেজত তোমালোকৰ সেইটো পে'মেণ্ট কৰিব নালাগে, ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণেও যাব নালাগে যদি তুমি আগতে ভেৰিফিকেশ্যন কৰিছিলা, অৰ্থাৎ তোমাৰ আপগ্ৰেডেশ্যন অহাবিলাকৰ আকৌ পে'মেণ্ট কৰিব নালাগে, ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব নালাগে। এতিয়া তোমালোকৰ কথা এটা ক'ব বিচাৰিছোঁ যে যিটো ছেকেণ্ড ৰাউণ্ডটো যিটো এলটমেণ্ট আহিছে আপগ্ৰেডেশ্যন নহয়, যিটো এলটমেণ্ট আহিছে তেওঁলোকৰতো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব, তেওঁলোকেতো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা নাই। তো তেওঁলোকৰ ইয়াতে কিমান দিন সময় পাব ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ বাবে, আৰু অফলাইন ডকুমেণ্টছ কি কি লৈ যাব লাগিব, ইয়াতে তোমালোকে যিটো একচেপ্ট কৰাৰ যিটো সময়সীমা সেইটো তোমালোকে ইয়াতে পাবা যে 3-5 আগষ্টৰ ভিতৰত তোমালোকে কৰিব লাগিব, অৰ্থাৎ আজি কালি আৰু পৰহি, ইয়াৰ মাজত তোমালোকে যিটো ছিট আহিছে যিটো আপগ্ৰেডেশ্যন আহিছে বা নতুন এলটমেণ্ট আহিছে তোমালোকে এই সময়ৰ ভিতৰত তোমালোকে এইটো কি কৰিব লাগিব একচেপ্ট কৰিব লাগিব। আৰু নেক্সট যিটো কোৱা হৈছে যে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন তোমালোকে কেতিয়াৰ পৰা কৰিব লাগিব, ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন তোমালোকে কৰিব লাগিব 7-8 আগষ্ট, অৰ্থাৎ 7 আৰু 8 আগষ্ট তোমালোকে 2 দিন সময় পাব ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ বাবে। তোমালোকে এই দুদিন তোমালোকে কলেজত যাব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ বাবে। তো ডকুমেণ্টছ তোমালোকে কি কি প্ৰুফ হিচাপে তোমালোকে মেট্ৰিকৰ এডমিটটো ল'ব লাগিব, তাৰপিছত তোমালোকৰ কি কৰিব লাগিব মেট্ৰিকৰ যিটো মাৰ্কশ্বিট আছে সেইটো তোমালোকে লৈ যাব লাগিব, তাৰপিছত তোমালোকে PRC-টো লৈ যাব লাগিব, PRC-টো তোমালোকৰ লাগিব, ইয়াৰ পিছত প্ৰভিজনেল যিটো এলটমেণ্ট লেটাৰ অৰ্থাৎ ছিট একচেপ্ট কৰাৰ পিছত তোমালোকে এটা PDF ডাউনলোড হ'ব 8 পেজত, তোমালোকে সেইটো লৈ যাব লাগিব, তাত পাৰ্ট ফৰ্ম আছে সেইটো তোমালোকে ফিল আপ কৰি তোমালোকে এটেষ্ট কৰি লৈ যাব লাগিব, সেইটো একেলগে ফৰ্মটো একেলগে বনাই তোমালোকে লৈ যাব লাগিব। তো এইখিনি তোমালোকৰ ডকুমেণ্টছ লাগিব, এইটো সকলোৰে বাবে লাগিব, বাকী যিবিলাক আছে এডিশ্যনেল কিছুমান ডকুমেণ্টছ আছে কাষ্ট কেটাগৰি ৱাইজ এইবিলাকে দিয়া আছে, যিসকলে SC তেওঁলোকৰ SC কাষ্ট চাৰ্টিফিকেটটো লাগিব, যিসকলে OBC MOBC তেওঁলোকে কাষ্ট চাৰ্টিফিকেট আৰু তেওঁলোকৰ NCLটো লাগিব, NCL নহ'লে কিন্তু ইয়াতে ৰিজেক্ট কৰি দিব, তোমালোকক ছিটৰ পৰা বঞ্চিত কৰি দিব, তোমালোকে যদি উলিওৱা নাই তোমালোকে উলিয়াই ল'বা, নহ'লে তোমালোকে যেতিয়া মডিফাই কৰিবা তোমালোকে তেতিয়া জেনেৰেল কৰি দিবা, তেনেহ'লে তোমালোকৰ আৰু NCL বা কাষ্ট চাৰ্টিফিকেট নালাগে। ইয়াতে TGLC XTGLC তেওঁলোকৰ কোচ ৰাজবংশী যেতিয়া টাই আহোম তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট NCL লাগিব, মৰাণ মতা কমিউনিটি তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট NCL লাগিব, ইয়াতে দিয়া আছে ফ্ৰীডম ফাইটাৰ তেওঁলোকৰ লাগিব, ফ্ৰীডম ফাইটাৰ তোমালোকে ইয়াতে কি কি লাগিব চাৰ্টিফিকেটখন লাগিব, ইয়াৰ পিছত গোটেইখিনি ইয়াতে দি আছে চন্দ্ৰটো যদি তোমালোকৰ কি হয় ডিফেন্স হয় তেনেহ'লে তোমালোকৰ সেইটো চাৰ্টিফিকেটটো ল'ব লাগিব, ৰাজ্যিক সৈনিক বৰ্ডৰ পৰা তোমালোকে এইটো চাৰ্টিফিকেট ল'ব লাগিব, যদি এমপ্লয় হোৱাৰ হয় তেনেহ'লে এমপ্লয়ৰ কাগজটো তোমালোকে ল'ব লাগিব,
ইয়ার পিছত যদি পার্সন উইথ ডিজেবিলিটি অর পি ডাব্লিউ ডি হেন্ডিকেপ হয় তেনেহলে সেইটো তোমালোকৰ এটা চাৰ্টিফিকেট লাগিব। ইয়াৰ পিছত কোৱা হৈছে যিসকল ই ডাব্লিউ এছত তোমালোকে ছিট পাই যাবা তোমালোকে ভেলিড ই ডাব্লিউ এছ চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহে তোমালোকে এই ছিটটো তোমালোকে পাই যাবা। যদি টিউশ্যন ফিজ ৱেইভাৰ যদি হয় তেনেহ'লে তোমালোকৰ ইনকাম চাৰ্টিফিকেটো লাগিব, ইনকাম চাৰ্টিফিকেট তোমালোকৰ 8 লাখতকৈ কম হ'ব লাগিব। এছত টি জি এল চি চাৰ্টিফিকেট যিসকল আছে কেণ্ডিডেট যিসকল তেওঁলোকৰ টি জি এল চি মাৰ্কশ্বিট থাকিব লাগিব বাই এছ চি টি আছামৰ পৰা হ'ব লাগিব। এইখিনি ইয়াতে দিয়া আছে, তোমালোকে নিশ্চয় সকলোখিনি বুজি পাইছে। তো তোমালোকে যদি কিবা বুজি পোৱা নাই নিশ্চয় হোৱাটছআপত কণ্টেক্ট কৰিবা, নিশ্চয় তোমালোক মই ৰিপ্লাই দি দিম। তো ভিডিঅ' ভাল পালে নিশ্চয় লাইক কৰিবা, চেনেলটো সাবস্ক্রাইব কৰিবা, বেল আইকনটো প্ৰেছ কৰি দিবা পৰৱৰ্তী ভিডিঅ' নটিফিকেশ্যন।